নমস্কাৰ বন্ধুসকল, পুনৰবাৰ মই ইউটিউব চেনেল টেকনো ফাৰ্মিংলৈ সকলোকে স্বাগতম জনাইছো। আজি মই আছোহি এখন মোৰ পিছফালে দেখিছে এখন পলট্ৰি ফাৰ্মত, মানে ব্ৰইলাৰ ফাৰ্মত, আৰু ফাৰ্মখনত কি হৈছে, বাৰ্ডত যিটো ৱেট আহিব লাগে সেই ৱেটটো অহা নাই। আচলতে ফাৰ্মখনত বহুত মেনেজমেণ্ট ভুল আছিলে, সৰুতে মেনেজমেণ্টখিনি ভুল কৰিলে। তাৰ কাৰণে আমি এতিয়া কিছুমান ৰাতিপুৱা ফাৰ্ষ্ট আমি 6টা বজাত আহিছোঁ ফাৰ্মখনত। 6টা বজাত আহি ফাৰ্মখনত প্ৰথম যিটো দানা দিব লাগিব সেই দানাটো কেনেকৈ ধৰণে দিব লাগিব, তেখেতক কেনেকৈ ধৰণে কৰিলে আমি বাৰ্ডটো আৰু বেছি এতিয়া এভাৰেজ ৱেট আনিব পাৰিম, আমি সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে, আৰু কেনেকৈ ধৰণে কি কৰিব লাগিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে বুজি পাব এখন যেতিয়া ৱেট নহয় ফাৰ্মত আমি কেনেকৈ ধৰণে ৱেটটো আনিব পাৰিম। আৰু মোৰ লগে লগে ফাৰ্মখনত এতিয়া আমি প্ৰৱেশ কৰিছোঁ। এয়া প্ৰথম সোনকালে উঠি আমি কি চাব লাগিব, প্ৰথমতে পানী চাব লাগিব, য'ত য'ত পানী কম আছে পানী বাচনখিনিত প্ৰথম পানীটো আমি চেক কৰি ল'লোঁ। চেক কৰি লোৱাৰ পিছতে আমি কি চাম, আমি ভুচিটো চাম, ভুচিটো ক'ত কি কি বেয়া আছে সেইটো ৰেকিং চেকিং কৰাৰ পিছত আমি কি কৰিম, আমি স্প্ৰে'টো কৰি দিম। স্প্ৰে' কৰাৰ পিছত আমি ফিডাৰখিনি যেনেকৈ ধৰণে এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আমি ফিডাৰখিনি যেনেধৰণে চাফা হ'ব, ফিডাৰটো চাফা হোৱাৰ পিছত আৰু এনেকৈ ফিডাৰখিনি আমি দাঙি ল'ম। দাঙি লোৱাৰ পিছতে আমি দানা দিয়াৰ ব্যৱস্থা কৰিম। এইকেইটাই প্ৰথম ৰাতিপুৱা শুই উঠি আপোনালোকৰ কাম হ'ব, বহুত বিশেষ কাম নাথাকে। ফাৰ্মখনত স্প্ৰে' কৰাৰ পিছতে আমি কি কৰিম, আমি যিখিনি পানী বাচন চেনিটাইজাৰ কৰাৰ পিছত পানীখিনি দিলোঁ, পানীখিনি দিয়াৰ পিছত আমি দানা দিয়াৰ ব্যৱস্থা কৰিম। আৰু দানাটোৰ কাৰণে আমি কিছুমান বস্তু মিলাবলৈ চেষ্টা কৰিম, আৰু সেইটো আপোনালোকে যিমান পাৰে প্ৰথম ৰাতিপুৱা ফাৰ্ষ্ট একদম সোনকালে দিবলৈ চেষ্টা কৰিব। দানাটো যিমান সোনকালে দানা দিব সিমান ভাল। বন্ধুসকল, আপোনালোকে দেখিবলৈ পাইছে ফাৰ্মখনৰ ভিতৰত এয়া দেখিছে, বাৰ্ডখিনি ৰাতিপুৱা সোনকালে 6টা বজাত অহাৰ লগে লগে বাৰ্ডখিনি দানাৰ কাৰণে উৎপাত কৰি আছে, কিন্তু এই দানা বাচনটো দেখিছে আপোনালোকে কিমান লেতেৰা হৈ আছে। প্ৰথম আমি কি কৰিব লাগিব, এতিয়া শুই উঠি প্ৰথম এতিয়া দানা বাচনখিনি আমি চফা কৰি ল'ম। এয়া দেখিবলৈ পাইছে দানা বাচনখিনি মই কেনেধৰণে চফা কৰিব লাগে, ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰি থাকক আৰু দেখিব মই কেনেকৈ ধৰণে চফা কৰিব লাগে সবিশেষ দেখাবলৈ চেষ্টা কৰিম। এতিয়া আমি প্ৰথম আমি স্প্ৰে'টো কৰি লওঁ, বলকচোন ভিডিঅ'টো চাই লওঁ। প্ৰথমতে স্প্ৰে' কৰি ল'ব লাগিব, স্প্ৰে'টো দেখিছে এইটো প্ৰথমতে এনেকৈ ধৰণে এই চুকখিনিত প্ৰথমতে স্প্ৰে' হ'ব, এইটোতো স্প্ৰে' হ'ব, তাই এনেকৈ ধৰণে এটা তলত স্প্ৰে' হ'ব গোটেইখিনি চুকখিনিত মাৰিব হা, এই চুকখিনি এনেকৈ ভিজি গ'ল আৰু পূৰা ভিজি যোৱাকৈ এনেকৈ এই বস্তুটো হা, এই বস্তুটো পুৰা এনেকৈ ধৰণে স্প্ৰে'টো হ'ব হা, এইটো ভিজাই দিব। আমাৰ কি হয় স্প্ৰে' কৰিলে আমি ভিজাই নিদিওঁ, বস্তুটো পুৰা ভিজিব লাগিব, তাৰ কি যিখিনি বীজাণু বীজাণুখিনি মৰিব লাগিব হা, এনেকৈ ধৰণে গোটেই ফাৰ্মখনতে স্প্ৰে' কৰিব, এই চুকটোত বেছিকৈ মাৰিব হা এইবোৰ দেই। এই দানা বাচন পানী বাচন এইখিনি বচাই পিনি মাৰি দিবা, দানা বাচন আৰু পানী বাচনত যাতে পৰিব নালাগে, মুৰ্গী গাঁৱত অকণমান পৰিলেও একো প্ৰব্লেম নাই, কিন্তু বেছিভাগ কিন্তু এনেকৈ ধৰণে মাৰিব হা, এনেকৈ ধৰণে স্প্ৰে'টো ৰাতিপুৱা ফাৰ্ষ্ট টাইম আপোনালোকে স্প্ৰে'টো কৰি ল'ব, ঠিক আছে। ফাৰ্ষ্ট টাইম এনেকৈ ৰাতিপুৱা স্প্ৰে'টো কৰি ল'বা হা, দেখিছে বেছি দানা বাচন পানী বাচনত পৰা নাই, এনেকৈ ধৰণে মাৰিবা, বেছি ওপৰৰ পৰা নামাৰিবা। ৰাতিপুৱা শুই উঠি প্ৰথমতে এনেকৈ ধৰণে প্ৰত্যেকটো পানী বাচন চেক কৰি ল'ব, পানী বাচন কোনটোত পানী আছে কোনটোত নাই, আৰু যিটোত পানী নাই সেইটো তোমালোকে কি কৰিবা উঠাই লৈ গৈ পিনি সেইটোত তুমি পানী দিয়াৰ ব্যৱস্থা কৰিবা। প্ৰথম ৰাতিপুৱা সোনকালে শুই উঠি প্ৰথম দানা নহয় হা, প্ৰথম পানী বাচনটো চেক কৰিব সদায়, প্ৰথম পানী বাচনটো চেক কৰি লোৱাৰ লগে লগে য'ত য'ত পানী নাই খালী বাচন যোনখিনি আছে সেইখিনি বস্তুত পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে, তাৰপিছতহে দানা। এনেকৈ ধৰণে পূৰা ঘূৰি ল'ব ফাৰ্মখনত, দেখিছে এনেকৈ ৰাতিপুৱা সোনকালে আপোনালোকে এনেকৈ দানা বিচাৰি থাকিব বাৰ্ডে, কিন্তু দানা বিচাৰি থাকিলেও আপোনালোকে দানাখিনি নিদিব, কিয়নো প্ৰথমতে আপোনালোকে প্ৰথম পানী তাৰপিছতে দানা দিয়াৰ ব্যৱস্থা কৰিব। এই বাচনটো দেখিছে একদম খালী বাচন হৈ আছে, কিন্তু ইয়াত কি হৈছে ইয়াত অলপ অলপ গুড়ি আছে, দানাৰ যিটো ধূলিটো আছে। এতিয়া কি কৰিব আপোনালোকে, ৰাতিপুৱা শুই উঠি যদি নতুনকৈ যিটো দানা দিব সেইটো ইয়াৰ ওপৰত দি দিলে নহ'ব, ইয়াত দেখিছে কিমান ইয়াত ফাংগাছ হৈ আছে, ভেঁকুৰ টাইপ হৈ আছে, বা আগৰ কালি যিখিনি ঠাণ্ডা থাকি গ'ল তাৰ ধূলিখিনি আছে দেই। ইয়াৰ ওপৰত যদি তুমি দানা দি দিয়া তাৰ যিটো ওপৰত যিটো নতুন দানা দিবা সেই নতুন দানাখিনি গুণাগুণটো বেয়া হৈ যাব। তাৰ কাৰণে আমি কি কৰিব লাগিব, এখন শুকান কাপোৰ ল'ব লাগিব, এনেকৈ শুকান কাপোৰখন লৈ এনেকৈ এটা বস্তা ল'বা, সেই বস্তাটোত তুমি পেলাবা, এই ধূলিটো তুমি এনেকৈ ফলীয়া ভুচিত বা ফলীয়াটোত নেপেলাবা হা মাটিত, এইটো সদায় যিমান পাৰে এনেকৈ এখন শুকান কাপোৰ দি এনেকৈ মোহাৰি দিবা। ইয়াৰ যিটো ধূলি ওলাইছে দেখিছেনে, ধূলি হওক দানা হওক ৰাতিপুৱা ৰাতি যিটো দানা থাকি যায় সেইটো তোমাৰ কি কৰিব লাগিব, আমি সদায় এনেকৈ ধৰণে চাফা কৰিব লাগিব,
তুমি দানা ওপৰ দানা কিটো নে মাৰিবা ঠিক আছে সভা হৈ গল বেছি মনে কাম নাই আৰু ৰাতিপুৱা খালি একবাৰ কৰিব লাগে এইটো কাম যিমান দুপৰীয়া গধূলি যিমানবাৰ তুমি তিনিবাৰ চাৰিবাৰ দানা দিয়া প্ৰত্যেকবাৰ কৰিব প্ৰয়োজন নাই খালি ৰাতিপুৱা ফাৰ্ষ্ট টাইমটোত তুমি কৰিব লাগিব এইটো ঠিক আছে তাৰপিছত এনেকৈ এইখনো চফা কৰিবা ঠিক আছে এইখন তাৰপিছত এনেকৈ দি দিবা ইয়াতে তাৰপিছত এইটো আছে এইটো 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 ডেইলি চফা কৰি দিবা শুকান কাপোৰখন দি ঠিক আছে এইটো হৈ গ'ল চাপা কিমান বেছি টাইম সময় নালাগিলে এইটো কিন্তু আমি সদায় কৰিব লাগিব ঠিক আছে এইটো ডেইলি চাফা কৰিবই লাগিব ৰাতিপুৱা ফাৰ্ষ্ট টাইমটো হা এতিয়া তুমি কি হ'ব এইটোৰ পৰা চাফা হৈ গ'লতো ইয়াত তুমি যিটো ফ্ৰেছ দানা দিবা এইটো বাৰ্ডে বাৰ্ডৰ পৰা কনজামশ্যনটো একদম পূৰা ক্লিয়াৰ হ'ব ইয়াত কোনো ফাংগাছ বা ধূলি বা এনেকুৱা ধৰণৰ বা পুৰণা কোনো ভেঁকুৰজাতীয় একো পদাৰ্থ নাথাকে ইয়াত পূৰা ফ্ৰেছ দানা পাব দে এতিয়া আমি যিটো দানা বনাম সেই দানাটো ইয়াত পৰি যাব ঠিক আছে এনেকৈ ধৰণে গোটেইখিনি চাফা কৰিব লাগিব এইটো চাফা কৰিব লাগিব এনেকৈ ধৰণে গোটেই বাচনখিনি ৰাতিপুৱা চাফা কৰিব হা কাৰণ খালি মানে একদম যিটো ধূলি আছিলে ধূলিটোৰ ওপৰতে আকৌ নতুন ফ্ৰেছ দানা নিদিবা ঠিক আছে এনেকৈ ধৰণে গোটেইখিনি চাফা কৰিব লাগিব এনেকৈ ধৰণে গোটেই বাচনখিনি চাফ চিকুণ হৈ গ'ল এনেকৈ ধৰণে চাফ চিকুণ হৈ গ'ল এতিয়া বাৰ্ডে দানা বিচাৰি আছে তো আমি কি কৰিব লাগিব এইটো দানা পূৰা চাফা হৈ গ'ল দেখিছে তো চাফা হৈ যোৱাৰ পিছত আমি কি কৰিব লাগিব এতিয়া বাৰ্ডে দানা বিচাৰিছে দানাখিনিৰ কাৰণে আমি কি কৰিব লাগিব এতিয়া ইয়াত যিটো বস্তু আমি ৰাতিপুৱা দানা মিনাৰেলছ মিক্স কৰিম ইয়াতে এইটো দানা হৈ গ'ল এইখিনি আমি ইয়াতে লৈ ল'লোঁ ইয়াতে আমি কিছুমান মেডিচিন ইউজ কৰিম ৰাতিপুৱাই ফাৰ্ষ্ট প্ৰথম প্ৰথম ইউজ কৰিম আমি কি কৰিম আমি এইটো দেখিছে এইটো ফৰচুন চয়া অইল আনিছোঁ আৰু ফৰচুন চয়া অইলটো লৈ আহিছোঁ এইটো আৰু আমি আনিছোঁ এয়া মিনফাগোল্ড এই দেখিছে এইটো মিনফাগোল্ড এইটো মিনফাগোল্ড আনিছোঁ এইটো আপোনাৰ ফিট ছাপ্লিমেণ্ট হয় এটা তাৰপিছত আমি আনিছোঁ এইটো হালধি পাউডাৰ এইটো হালধি এভৰিডে হালধি এইটো আপোনালোকে ঘৰুৱা হালধি ইউজ কৰিলে বেছি ভাল হয় যদি আপোনালোকৰ ঘৰুৱা হালধি নাই তথাপিও এভৰিডে হালধি পাউডাৰটো দিব পাৰিব আৰু এইটো দেখিছে ফৰচুন চয়া অইল এইটো একচুৱেলি আপোনালোকে ফৰচুনৰে ইউজ কৰিব এইটো বেলেগ কোম্পানী বহুত ভেজাল চয়া থাকে অইল থাকে সেইটো ইউজ নকৰিব আপোনালোকে ফৰচুন চয়া অইল এইটো ইউজ কৰিব আৰু কেনেকৈ ধৰণে ইউজ কৰিব লাগিব আমি সেইটো দেখাম আৰু তাত অকণমান হালকা চা পৰিমাণ অনুযায়ী আমি দানাখিনিত ইয়াতে কি লৈছোঁ দেখিছে ইয়াতে অলপ নিমখ লৈছোঁ বাৰ্ডৰ একচুৱেলি এই ফাৰ্মখনত এই বস্তুখিনি কিয় ব্যৱহাৰ কৰিবলগীয়া হৈছে আমি কাৰণ ফাৰ্মখনত দেখিছে আপোনালোকে বাৰ্ডটো এইজটো অনুপাতত ইয়াৰ ৱেটটো কম আছে আৰু ইয়াৰ বাৰ্ডটো ৱেটটো কম থকাৰ কাৰণে আমি এইখিনি মেডিচিন ইউজ কৰিবলগীয়া হৈছে আৰু চাওঁ আমি এইখিনি কৰাৰ পিছত কি ৰিজাল্ট আহে ফাৰ্মখনৰ আপোনালোকক সেইটো দেখাবলৈ চেষ্টা কৰিম এয়া প্ৰথম প্ৰথম আমি মিনফাগোল্ড এইটো দেখিছে মিনফাগোল্ডটো ল'ম আমি মিনফাগোল্ডটো এইখন হ'ল এক কাপ এইটো হ'ল এইটো 50 গ্ৰামৰ হয় তো আমি কি কৰিছোঁ আমি আধা বেগ দানা যেতিয়া লৈছোঁ আধা বেগত আমি কি কৰিম ইয়াৰ 100 গ্ৰাম দিম ইয়াৰ দুবাৰ দিম মানে 50 গ্ৰাম 50 গ্ৰাম দুবাৰ দিম ইয়াত দেখিছে এইটো একবাৰ ঢালি ল'লোঁ আমি এইটো একবাৰ ঢালি ল'লোঁ আৰু একবাৰ দিব আমি ইয়াতে আৰু একবাৰ দিলোঁ এইটো আমি এতিয়া মিনফাগোল্ড আমি দিলোঁ 100 গ্ৰাম আধা বেগ দানাত মানে 25 কেজি দানাত এতিয়া আমি দিম ইয়াতে হালধি দিম হালধিটো লৈ আনা এতিয়া আমি হালধিটো দিম একেলগতে এতিয়া আমি ইয়াতে কি কৰিম হালধিটো দিম আমি এই হালধি দেখিছে এইটো হালধিটো আমি এতিয়া দিলোঁ ইয়াতে হালধিও 100 গ্ৰাম দিম মানে এক বেগ দানাত আমাৰ 200 গ্ৰাম মিনফাগোল আৰু 200 গ্ৰাম হালধি লাগিব তো আমি কি কৰিম আমি প্ৰথমতে এতিয়া 100 গ্ৰাম আমি হালধি দি ল'লোঁ এতিয়া হালধিটো দিয়াৰ পিছত আমি কি কৰিম এইখিনি ভালকৈ এতিয়া আমি এনেকৈ মিলাই দিম এইখিনি মিলাই দিলোঁ এইখিনি হালধিখিনি মিলাই দিলোঁ দেখিছে ইয়াতে আমি এতিয়া কি কৰিম ইয়াত আমি আকৌ ওপৰত দানাটো দি দিয়া এই দানাখিনি ওপৰত দি দিয়া এতিয়া তাৰমানে এইটো এইটো কাৰণে দিয়া হৈছে এইটো মিক্সটো ভাল হ'ব তাৰমানে আপোনালোকৰ গম পাইছেনে কাৰণ হাতে নহ'লে মিলাই থাকিবলৈ বহুত টাইম লাগি যাবতো তো এতিয়া আমি কি কৰিম এইখিনি ভালদৰে মিক্স কৰিম এইটো আমি ভালদৰে মিক্স কৰিম মিক্স কৰা এনেকৈ ধুনীয়াকৈ আমি এতিয়া গোটেইখিনি মিক্স কৰিম এনেকৈ এনেকৈ ধৰণে যিমান পৰা তুমি হালধি যিখিনি পাউডাৰখিনি পূৰা ইয়াত মিক্স হ'ব লাগিব যিখিনি দানাত আমি প্ৰথম মিনফাগোল্ড দিলোঁ তাৰপিছত হালধি দিলোঁ এইখিনি গোটেইখিনি আমাৰ ইয়াতে মিক্স হ'ব লাগিব তলৰ পৰা খুচৰি দিয়া তলৰ পৰা খুচৰি দিয়া একদম ভালকৈ মিক্স কৰা এনেকৈ ধৰণে ৰাতিপুৱা যদি আপোনালোকে 5 দিনমান দিব পাৰে তেতিয়া বাৰ্ডটোত
অলমান ওয়েট আহিব তো আৰু এতিয়া আমি কি দিম ইয়াতে আমি যেটো ফৰচন ৰিফাইন অয়েল আছিল এই ফৰচন ৰিফাইন অয়েল আমি 100 ml দিম আমি ইয়াতে ইয়াতে আমি 100 ml ফৰচন ৰিফাইন অয়েল টু দিম এটো ৰিফাইন অয়েল টু এটা তেনে ধৰণে কৰে ঢালি দিয়া এনে ধৰণে গুটিখিনি ঢালি দিয়া এটো হল ফৰচন ৰিফাইন অয়েল টু এটো ৰিফাইন অয়েল টু হৈ গল এই অয়েল টু আমি ইতি আকো মিক্স কৰি দিম আমি ধুনিয়াকে এটা ধুনিয়াকে মিক্স কৰি দিম তো এনেকে ধরনে জিমান পরে আপনাদের মিক্স কই লব এতি আমি মিক্স পুরা হই গল আমি কি করিম ইতিয়া দানা তো এ দেখিছে বার্ডে দানা খাবলে বিচাৰি আছে আমি ইতিয়া দানা দিবলে তো ইয়া প্রথমতে আপনাদের ডাইরেক্ট মানে এনেকা ধরনে খাবলে উৎপাত করি আছে বার্ডে আমি কি কইছো এতে দানা অলপ অলপ দি দিছো আপনার দানা খিনি যেতিয়া উঠি আছে বার্ডে ডট এটা উঠি গলে সব এতে অলপ এনেকে ধরনে দি দিবলে এইটো আমি পেলাই নাই দিয়া আমি পিছত পেলাই দিম কাৰণ যদি পেলাই দিওঁ আমি ওপৰাওপৰি কৰিব বাৰতে দানাটো খোৱাত তো সেইটো কাৰণে আমি এনেকৈ কম কমকৈ গোটেইখিনি ফিডাৰ দাঙি লৈছোঁ আৰু দাঙি লোৱাৰ পিছত এনেকৈ ধৰণে দি দিম আমি সেয়া চাওক আমি প্ৰথমতে বাৰটোত এইখিনি দানা এনেকৈ ধৰণে দি লৈছোঁ আমি তাৰপিছত আমি ফিডাৰখিনি নমাই দিম নমাই দিয়াৰ পিছতে বাৰটো খাবলৈ পাব দিম সদায় ৰাতিপুৱা আপোনালোকে এনেকৈ ধৰণে প্ৰেক্টিছ কৰিব এতিয়া এনেকৈ ধৰণে আমি হেৰিখিনি ফিডাৰখিনি প্ৰথম পেলাই দিয়া ব্যৱস্থা কৰিম আমি এয়া দেখিছে এনেকৈ ধৰণে আপুনি প্ৰথমতে পেলাই দিলোঁ এতিয়া আমি প্ৰথমতে উঠাই থৈ দিয়া আছিলে ফিডাৰখিনি উঠাই দিয়াৰ পিছত আমি বাৰ্ডখিনি যেতিয়া দানা দিলোঁ দানা দিয়াৰ পিছত এনেকৈ নমাই দিম আমি এনেকৈ বাৰ্ডৰ হাইটটো হিচাপত নমাই দিম এনেকৈ ধৰণে তো এতিয়া আপোনালোকে বাৰ্ডখিনি দানা খাব এতিয়া এয়া চাওক আপোনালোকে এনেকৈ সুন্দৰকৈ যেতিয়া দানাটো দি দিয়াৰ লগে লগে চবেই নিজৰ নিজে এনেকৈ ধৰণে খোৱা ব্যৱস্থা হৈ আছে এনেকৈ ধৰণে প্ৰত্যেকেই নিজৰ নিজৰ চবেই আপোনাৰ এটা ধুনীয়াকৈ দানা খোৱাত ব্যস্ত আছে ৰাতিপুৱা আপোনালোকে সোনকালে এনেকৈ ধৰণে দিব আৰু ফ্ৰেছ দানা দিব দেখিছে ইমান সুন্দৰকৈ খাই আছে তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই সঁচাকৈ যদি ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ সুবিধাৰ কাৰণে আমি আজিকালি আমি ভিডিঅ'টো বনাইছোঁ যিমান পাৰে কিছুমান আমি সৰু সৰু টিপছ দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এয়া দেখিছে এনেকৈ ধৰণে আপোনালোকে দানাটো দিব বুলি মই আশা কৰিলোঁ এয়া দেখিছোঁ যদি আপোনালোকে এনেকৈ ধৰণে ফ্ৰেছ দানা দিয়ে বাৰ্ডখিনিয়ে কিমান সুন্দৰকৈ দানা খাইছে দেখিছে তো এনেকৈ ধৰণে আপোনালোকে দিয়াৰ ব্যৱস্থা কৰিব এয়া দেখিছে সুন্দৰকৈ দানা খাইছে প্ৰত্যেকটো ফিডাৰতে এনেকৈ ধৰণে খাই আছে তো আশা কৰিছোঁ এনেকৈ ধৰণে আপোনালোকে দিব ইয়াতে মিনফাগোল্ড দিলোঁ হালধি দিলোঁ আৰু মানে যিটো ফৰচুন চয়া অইল এইকেইটা দিয়া হৈছে তো এনেকৈ ধৰণে আপোনালোকে দিব ৰাতিপুৱা ফাৰ্ষ্ট যিমান ফাৰ্ষ্ট পায় প্ৰথম যিটো দানা দিব সেই দানাটো দিয়া ব্যৱস্থা কৰিব আজিলৈ ভিডিঅ'টো ইমানেই আছিল আপোনালোকে ৰাতিপুৱা ফাৰ্ষ্ট দানাটো কেনেকৈ ধৰণে দিব আমি সেই গোটেই সবিশেষটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে মিনফাগোল্ড চয়া অইল হালধি আৰু কেনেকৈ ধৰণে মিক্স কৰিব লাগিব আৰু কেনেধৰণে দানাত দিব লাগিব আৰু এইটো দিলে একচুৱেলি আপোনাৰ বাৰ্ডৰ কনজামশ্যনটো ভাল হয় আৰু গ্ৰ'থত হেল্প হয় তো আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে আকৌ পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম তো ভিডিঅ'টোত যদি আমাৰ নতুনকৈ চাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব বুটনটো আপোনালোকে দবাই দিয়ক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক মোৰ সৰু সৰু নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব আৰু নতুন নতুন আপডেটবোৰ পাই থাকিব তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তো পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিম আজিলৈ বাই বাই।